মই নিশ্চয়কৈ এই মুহূৰ্তত মই উপস্থিত আছোঁ বঙাইগাঁও জিলাৰ বৈতামাৰী সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ৰ সন্মুখত। আৰু বঙাইগাঁও জিলা বৈতামাৰী সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ৰ সন্মুখত দেখিবলৈ পোৱা গৈছে অৰ্ধশতাধিক অংগনাবাদী কৰ্মী সহায়িকাসকলে আচলতে হাতত প্লে কাৰ্ড লৈ আচলতে তেওঁলোকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পালিত হৈছে। পুৱাৰ ভাগৰ পৰা আচলতে তেওঁলোকে যিহেতু বতৰে কাৰলোভ ধাৰণ কৰিছে, এই বতৰে কাৰলোভ ধৰাৰ মাজতে আচলতে তেওঁলোকে এনেদৰে হাতত ছাতা লৈ আচলতে এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। আচলতে অসম চৰকাৰৰ বিৰুদ্ধে আচলতে অসম চৰকাৰে বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি আচলতে দিছে, এই প্ৰতিশ্ৰুতি দিছে যে প্ৰতিশ্ৰুতিসমূহ তেওঁলোকে আচলতে ৰক্ষা কৰা নাই, প্ৰতিশ্ৰুতি ৰক্ষা নকৰাৰ বাবে আচলতে অসমৰ বিভিন্ন প্ৰান্তত আচলতে এনেদৰে হাতত প্লে কাৰ্ড লৈ তেওঁলোকে আচলতে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। এনেদৰে হাতত প্লে কাৰ্ড লৈ আচলতে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। অংগনাবাদী কৰ্মীসকলক আচলতে একগোট কৰাৰ ব্যৱস্থা কৰক, আচলতে বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি লৈ আচলতে এনেদৰে তেওঁলোকে উত্তাল প্ৰতিবাদ সাব্যস্ত পৰিলক্ষিত হৈছে। আমাৰ লগত এজন অংগনাবাদী কৰ্মী সহায়িকা আছে, আমি কথা পাতিম। আচলতে দেখাবলৈ গৈছে আপোনালোকে বিভিন্ন ধৰণৰ আচলতে প্ৰতিশ্ৰুতিৰ দাবী লৈ আচলতে আপোনালোকে বিভিন্ন ধৰণৰ দাবী লৈ আচলতে আপোনালোকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ পৰিলক্ষিত হৈছে। কি ক'ব আপুনি অসম অসম চৰকাৰক কি ক'ব আপুনি অসম চৰকাৰ কি ক'ম? এটা অংগনাবাদী কৰ্মীক ওৱানলি 6,500 দিয়ে, 6,500 বজাৰত জুই চোৱা বস্তুৰ দাম। আমি এটা এটা ভাল কাপোৰ পিন্ধিব নোৱাৰোঁ, এটা ল'ৰা ছোৱালীক শিক্ষা অনুদানত পঢ়াব নোৱাৰোঁ, কোনো এটা স্কুলত আমি এডমিশ্যন দিব নোৱাৰোঁ, আমি নিজকে নিজে এসাঁজ ভালকৈ খাব নোৱাৰোঁ। তেনেহ'লে এইখিনি পইচাত এই চৰকাৰ কেনেকৈ আমি চলিম? কৈ দিয়ক, নহ'লে আমাক দৰমহা বৃদ্ধি কৰি দিয়ক, মজুৰি বৃদ্ধি কৰি দিয়ক। আমাৰ দৰমহা লাগিবই, তাৰমানে মানুহ ফাঁচিলতকৈ মৰাজ্য হৈছে আমাৰ ছোৱালীবিলাকক। কিয় ছোৱালীবিলাকক মৰ্যাদা নিয়ে? এই চৰকাৰ বেটি মাটি বেটি বচাওঁ বেটি পঢ়াওঁ ইটা হ'ল ইমান স্লোগান, তেনেহ'লে এই স্লোগানত কামগিলা কিয় নকৰা হৈছে? আমাক সেইকাৰণে মজুৰি লাগে। একো কথা আমি বুজি নাপাওঁ, আমাৰ একটাই কথা এইখিনি বস্তু আমাৰ সংসাৰ নচলে। এটা হেল্পাৰে 3,250 মাত্ৰ পায়, সেইখিনি পইচাত কি আনিব পাৰে কওকচোন আপুনি? সেই সংসাৰখন চলে নেকি? কেইবাজনে গলত ফাঁচিলতকৈ মৰি আছে, নদীত জাপে মৰি আছে, এইগিলা চৰকাৰ নাজানে নেকি? হা, বুজি নাপায় নেকি? ইয়াৰ মাও নাই বইনি নাই নেকি? হা, আমাক কিয় নাচয়, আমাক কিয় নেদেখে? আমাক এইবাৰ দেখিব লাগিব। এক নম্বৰ কথা, এইখিনি আমি বজাৰ কৰিব নোৱাৰোঁ, এইখিনি আমি চলিব নোৱাৰোঁ, আমাৰ মৰা জুই মৰা অৱস্থা হৈছে। ইমান পইচা ইমান চৰকাৰ কত ঢালবা লাগছে, কত পাগাৰ ঢালবা লাগছে, দৰিয়াত ফেলাবা লাগছে, কিন্তু আমাক দিয়াতে ইমান অসুবিধা। কামৰ বজা ৰাতি দিন 24 ঘণ্টা কাম চলি থাকবা লাগে, আমাৰ সংসাৰ নাই, আমাৰ কোনো ল'ৰা ছোৱালী নাই, চব ডিচিপ্লিন ফেলে দিয়া নাই। এই চৰকাৰৰ কথাত আমি নাচি থাকোঁ, কিন্তু আমাৰ কথাত এই চৰকাৰ নানাচে। এইবাৰ আমাক মাননি হ'লে মজুৰি লাগে 100% গেৰেণ্টি, নহ'লে এই আন্দোলন চলিছে চলি থাকিব, চলি থাকক চলি থাকিব কওক গোটেইগিলা। নিশ্চয়কৈ আচলতে তেওঁলোকে এনেদৰে অনিৰ্দিষ্ট কাৰণলৈকে আচলতে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা বুলি ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে। তেনেদৰে হাতত আচলতে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ ব্যৱস্থা অংগনাবাদী কৰ্মী সহায়িকা হৈছে সেবিকাৰ পদত পদোন্নতি দিয়াৰ দাবী তাৰপিছতে এনেদৰে বৃহৎ প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰা বুলি হৈছে। পুৱাৰ ভাগৰ পৰা আচলতে যিহেতু বতৰে কাৰলোভ ধাৰণ কৰিছে, বতৰে কাৰলোভ ধাৰণ কৰাৰ সময়ত আচলতে এনেদৰে বৃহৎ প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। আচলতে তেওঁলোকৰ দাবী আচলতে মূল দাবী আচলতে মাননি সৰহতে সোণালী আচলতে তেওঁলোকে মজুৰি দিয়াৰ দাবীত আচলতে এনেদৰে প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। এনেদৰে আচলতে 3 অক্টোবৰৰ পৰা 7 অক্টোবৰলৈকে আচলতে বৃহৎ প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰিব বুলি আচলতে তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে। অসম চৰকাৰৰ প্ৰতিশ্ৰুতিমতে কৰ্মী সহায়িকাসকলে মাননি বৃদ্ধি কৰাৰ দাবী, অৱসৰপ্ৰাপ্ত প্ৰাপ্ত কৰ্মীসকলক মিনি কৰ্মীক এককালীন সাহায্য প্ৰদান কৰাৰ দাবী, অৱসৰপ্ৰাপ্ত কৰ্মীসকলক আচলতে তেওঁলোকে এককালীন সাহায্য প্ৰদান কৰাৰ দাবী, তেনেদৰে এনেদৰে হাতত প্লেকাৰ্ড উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। এক বৃহৎ প্ৰতিবাদ সাব্যস্ত কৰা মানুহক সদিত কৰাৰ পিছত মই দিশাংশ দেখাবলৈ অনুৰোধ জনাইছোঁ। মই দিশাংশৰ মই দেখাবলৈ অনুৰোধ জনাইছোঁ, তেনেদৰে হাতত প্লেকাৰ্ড লৈ তেওঁলোকে আছে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে, যি সময়ত অসম চৰকাৰে আচলতে বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি দি আছে, প্ৰতিশ্ৰুতি দিয়াৰ পৰিস্থিতি ৰক্ষা কৰা নাই আচলতে অসম চৰকাৰে, যাৰ ফলত তেওঁলোকে এনেদৰে একগোট হৈ আচলতে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে।
বিভিন্ন ধৰণৰ আছে তেওঁলোকে উত্থাপিত কৰিছে, কিয় নচলে আচলতে সম্পূৰ্ণ কথা তেওঁলোকে ইতিমধ্যে উত্থাপিত এতিয়া উল্লেখ কৰিছে। চৰকাৰী বিৰুদ্ধে কেৱল ইয়াতে নহয় সমগ্ৰ অসমতে আচলতে সংবাদ মাধ্যমত শিৰোনাম দখল কৰিছে। তেওঁলোকে বৃহৎ প্ৰতিবাদ সাজিছে, তেওঁলোকে এটাই শ্লোগান মাননি সভা তেওঁলোকে মধুৰি দিব। আমাৰ লগত আৰু এজন অংগনাবাদী কৰ্মী সহায়িকা আছে, আমি কথা পাতিম দেখিবলৈ কৈছে। এক বৃহৎ প্ৰতিবাদ আছে, আপোনালোকে অতিকৰ বতৰক নিউচি আচলতে পুৱাৰ ভাগৰ পৰা নেৰানিৰ পৰা বৰষুণ দি আছে, ইয়াৰ মাজতে আপোনালোকে ছাতালৈ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। কি ক'ব অসম চৰকাৰক? আমি এই অসম চৰকাৰৰ ওপৰত মানে ক্ষোভ হৈ আজি এই আন্দোলন আৰম্ভ কৰিছোঁ, কাৰণ আমাক মাত্ৰ উপনিৰ্ভৰভাৱে 6,500 টকা আৰু সহায়িকা নিমিকৰভাৱে 3,500 টকা দিয়ে। আজিকালিৰ যুগত এই 6,500 টকাত একোৱে কৰিব নোৱাৰোঁ, আমি নিজেও চলিব নোৱাৰোঁ, নিজৰ ল'ৰা ছোৱালী পচাব নোৱাৰোঁ। এই চৰকাৰে আমাক ইমান কাম দিছে, দিনে ৰাতি আমি কাম কৰি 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 বেমাৰত আক্ৰান্ত হৈ ভাগৰি পৰাৰ নিচিনা হৈছে। আমি 2023 চনত বহুতবাৰ এই চৰকাৰক ৰাজ্যিকৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা আৰম্ভ কৰি ৰাজ্যিক চৰকাৰক বহুতবাৰ মানে স্মাৰক পত্ৰ দিয়া হৈছিল, আমাৰ মাননি বৃদ্ধি কৰিব লাগে, আমাক চৰকাৰী কৰ্মচাৰীৰ মৰ্যাদা দিব লাগে। যেতিয়ালৈকে সিহঁতে চৰকাৰী কৰ্মচাৰীৰ মৰ্যাদা দিব নোৱাৰে, নোৱাৰালৈকে আমাক অন্তত চলিব পৰাকৈ কৰ্মীৰভাৱে 12,000 টকা আৰু সহায়িকাৰভাৱে 10,000 টকা আদায় দিব লাগে। কিন্তু আজিলৈকে চৰকাৰে আমাক প্ৰতিশ্ৰুতি দি আমাক 10,000 আৰু 12,000 টকা আমাৰ যেইকেইটা দাবী আছে গোটেইকেইটা দাবী 10 জুলাইত আমি ৰাজ্যিক পৰ্যায়ত কাৰ্যসূচী কৰিছিলোঁ। তাতে মন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা মন্ত্ৰী মহোদয়ে ডাইৰেক্টৰ এছিষ্টেণ্ট ডাইৰেক্টৰ ছাৰক আমাৰ কাৰ্যক্ষেত্ৰৰ মাজত পঠিয়াই দি আমাক প্ৰতিশ্ৰুতি দিছিল, আপোনালোকৰ দাবী মানি লওক, আপোনালোকে আন্দোলন স্থগিত ৰাখক। আপোনালোকৰ কথামতে আছে আপোনালোকে অনিৰ্দিষ্ট কাললৈকে প্ৰতিবাদ সাব্যস্ত কৰিব? আমি অনিৰ্দিষ্ট কাললৈকে আমি 31 তাৰিখলৈকে হাতত লৈছোঁ অলৰেডি। যদি 31 তাৰিখৰ ভিতৰত যদি আমাক কোনো সঁহাৰি নজনায় আমি এনেকৈ চলাই যাম, আমাৰ এইটো প্ৰতিশ্ৰুতি হৈ গৈছে অলৰেডি। হয় নিশ্চয়কৈ ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে অনিৰ্দিষ্ট কাললৈকে আছে, তেনেদৰে চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিব। মই ইনুজনী দৰ্শকসকলক পোনপটীয়াভাৱে দৃশ্যংশ দেখুৱাই আছোঁ। যদি আপোনালোকে এইখন বাতৰি আছে চৰকাৰৰ দৃষ্টিগোচৰ হয়, আপোনালোকে অনতি বৰ্মা এইসকল অংগনাবাদী কৰ্মী সহায়িকালক আচলতে কিবা এটা ব্যৱস্থা কৰাৰ দাবীত আচলতে তেওঁলোকে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰাৰ উল্লেখ কৰিছে। আচলতে বিভিন্ন ধৰণৰ আচলতে বিভিন্ন বয়সৰ আচলতে তেওঁলোকে ইতিমধ্যে কথা উল্লেখ কৰিছে। আচলতে তেওঁলোকে ইতিমধ্যে আন এটা কথা উল্লেখ কৰিছে, অংগনাবাদী কৰ্মী সহায়িকাসকলক আচলতে বিভিন্ন ধৰণৰ বিভিন্ন কাম কাজত আচলতে সদায় তেওঁলোকে আগবাঢ়ি আছে, কিন্তু সেইসমূহ আগবাঢ়ি ফলত ফলতো কিন্তু তেওঁলোকে বিভিন্ন সময়ত আচলতে তেওঁলোকে যিসমূহত আচলতে কামৰ কষ্টৰ ফলত আচলতে যিখিনি মজুৰি পাব লাগে কিন্তু সেই মজুৰি কিন্তু তেওঁলোকে পোৱা নাই। সেই মজুৰি বিচৰাত আচলতে সমগ্ৰ অসমত আচলতে এনেদৰে বৃহৎ প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে।